এই যেটো জোৰ দিনৰ কৰেক্ট হৈছে ইয়াতে আমি সন্তুষ্ট নহয় কাৰণ আমি ইতিমধ্যে গম পাইছোঁ যে নাৰীক সৰ্বহাৰী এটা বৃহৎ চক্ৰ ইতিমধ্যে চিৰাঙত আছে আৰু এই চক্ৰৰ লগত জোহৰুদ্দিন জড়িত হৈ আছে জোহৰুদ্দিন হয়তো এটা এজেণ্ট হিচাপে কাম কৰি আছে গতিকে আমি বিচাৰোঁ যে আৰক্ষী প্ৰশাসনে জোহৰুদ্দিনক উচিতভাৱে তদন্ত কৰক আৰু তদন্ত কৰি এই যি বৃহৎ নাৰী চক্ৰটো আছে জড়িত নাৰী সৰ্বহাৰী চক্ৰ জড়িত হৈ আছে তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ব কৰি আইনৰ আওতাত আনিব লাগে নহ'লে ইয়াতে নাৰী সুৰক্ষিত নহয় বুলি আমি ইতিমধ্যে গম পাই গৈছোঁ হয় এইটো এটা চাওক যিধৰণে তেওঁলোকে প্ৰলোভন কামৰ প্ৰলোভন দি কিনে দুখীয়া দুখীয়া ঘৰৰ দুখীয়া দৰিদ্ৰ ঘৰৰ ছোৱালীবোৰক তেওঁলোকে টাৰ্গেট কৰি লৈছে যিবোৰ মানে আৰ্থিক অৱস্থা খুবেই দুৰ্বল তেওঁলোকৰ তেনেকুৱা ধৰণৰ ছোৱালীক টাৰ্গেট কৰি কিনে কামৰ প্ৰলোভন দি কিনে বহিৰাজ্যত লৈ গৈ বিক্ৰী কৰি আছে গতিকে এই ক্ষেত্ৰত আৰু আমি ইতিমধ্যে গম পাইছোঁ যে বিভিন্ন বহুতো মহিলা বিবাহিত মহিলাও ইতিমধ্যে ইয়াৰ পৰা মানে তেওঁলোকৰ এতিয়া সন্ধান পোৱা নাই তেওঁলোক ক'ত গৈছে কি কৰিছে আমি এতিয়ালৈকে গম পোৱা নাই এনেকুৱা বহুত বিভিন্ন ধৰণৰ তথ্য ইতিমধ্যে আমি গম পাইছোঁ গতিকে এনেকুৱা ধৰণৰ নিৰুদ্দেশ হোৱা মহিলাবোৰৰ এতিয়া তেওঁলোকৰ ঘৰৰ ফালৰ পৰাও ধৰণৰ কমপ্লেইন কৰা নাই তেনেকুৱা বহুত ধৰণৰ ঘটনা হৈ আছে গতিকে এই ইয়াতে যে বৃহৎ এটা নাৰী চক্ৰ জড়িত হৈ আছে নাৰী সৰ্বকাৰী চক্ৰ জড়িত হৈ আছে এইটো আমি ইতিমধ্যে গম পাইছোঁ গতিকে চিৰাং জিলাত তথা বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই নাৰী চক্ৰটো উচ্ছেদ কৰিব লাগে আৰু ইয়াৰ লগত জড়িত যিসকল ব্যক্তি আছে সেইসকলক অতি শীঘ্ৰে কৰায়ত্ব কৰিব লাগে অন্যথা ইয়াতে কোনো ধৰণৰ নাৰী সুৰক্ষিত নহয় যোৱা 20 তাৰিখে কোচ ৰাজবংশী নাবালিকা ছাত্ৰী দুজন তেওঁ জহিদুল বোলা একজন ব্যক্তিয়ে তেওঁ মৌজাবাৰী লৈ কামৰ এটা সন্ধানত তেওঁ গুজৰাটত জাচমিনৰ লগত লগ লাগি কামৰ এটা সন্ধানত লৈ যোৱাৰ এটা চক্ৰান্ত চলাইছে আৰু এই কিবাটোত তাতে এখন স্কুলত মৌজাবাৰীৰ জহিদুল ব্যক্তিজনে তাতে তেওঁ দলবদ্ধভাৱে তেওঁক শাৰীৰিক নিৰ্যাতন চলাইছে এই ঘটনাক আমি আকাশৰ পৰা নিন্দা দিছোঁ তাৰ প্ৰতিফলত আমি আৰক্ষী প্ৰশাসনক 24 ঘণ্টা সময় দিছিলোঁ তেওঁলোকে 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ব কৰিব পৰা নাছিল কিন্তু তেওঁ 48 ঘণ্টা হৈ গৈছে যদিও তেওঁলোকে আমি তেতিয়া কালি এটা আক্ৰাচুৰ সহযোগত আক্ৰাচুৰ নেতৃত্বত ৰাইজৰ সহযোগত কালি আমি তেওঁলোকক আমি 24 ঘণ্টা সময় দিছিলোঁ যদি তেওঁলোকে গ্ৰেপ্তাৰ মানে কিবা নকৰে তেওঁলোকক আমি চিৰাং জিলা আমি বন্ধ কাৰ্যসূচী ঘোষণা কৰি দিম আমি স্পষ্ট ভাষাৰে কৈছিলোঁ এই আজি তেওঁলোকক ধৰিছে আমি আৰক্ষী প্ৰশাসনক এইখিনিতে ক'ব খুজিছোঁ আমি আৰক্ষী প্ৰশাসনক ধন্যবাদ জনাইছোঁ আৰু লগতে এনেকুৱা ধৰণৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ কিবা অত্যাচাৰ নকৰিলে আমি আকাশৰ হকে দিছোঁ লগতে এনেকুৱাৰ ফলা বিৰত থাকক অন্যথা কিন্তু কোচ ৰাজবংশী হাত সাৱটি বহি নাথাকিব।